নমস্কাৰ মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে ক'ভিডৰ টাইমত মই কি খাইছিলোঁ যে মোৰ আজি মোৰ ওৱান মান্থ হৈ গ'ল মই একদিনৰ কাৰণে মোৰ উইকনেছ ফিলটো অহা অহা নাই আৰু নাহেও মই কাৰণ মোৰ নিজৰ এক্সাৰচাইজ এইবিলাক মোৰ ষ্টাৰ্ট কৰিছোঁ সেইকাৰণে মই ক'ব পাৰোঁ মোৰ উইকনেছ নাহে আৰু মই এইটো ভাবিছোঁ যে মই কিখিনি কৰিছোঁ সেইখিনি ভাবিছোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ হয়তো বহুত এনেকুৱা আছে যিসকলে তেওঁলোকে নাজানি হয়তো পিছত বহুতখিনি আৰু য'ত মানে প্ৰব্লেম হ'ব হয় উইকনেছ আহে উইকনেছ আহিলে মানুহৰ যেতিয়া দুৰ্বল হয় জেগাটোত আৰু আনুষাংগিক বহুত বেমাৰে লগ দিয়ে সেইবিলাক কাৰো নহওক হ'ব নালাগে আৰু বেমাৰটো যিহেতু নতুন বহুতে নাজানে সেইকাৰণে ডক্টৰেও ডাঠি ক'ব নোৱাৰে এইটোৱেই খাওক সেইটোৱেই খাওক সেইকাৰণে সদায় পজিটিভ মাইণ্ড এটা বহুত দৰকাৰ পজিটিভ মাইণ্ড মেইন মেডিচিনটোৱেই পজিটিভ মাইণ্ড সেইটো বহুত দৰকাৰ আগৰ ভিডিঅ'টোত মই দিছোঁ চাব পাৰে তাৰপিছত এতিয়া আহোঁ মই কি খাইছিলোঁ মেইন প্ৰথম মই এনে নৰ্মেলি মই তিনি লিটাৰ পানী খাওঁ কিন্তু যেতিয়া মই ক'ভিডৰ ফৰ্টিন ডেইজ সেইখিনি সময়ত মই চাৰি লিটাৰকৈ পানী খাইছিলোঁ আৰু পানীটো মই এনে নৰ্মেল কুহুমীয়া গৰম পানীটো খাওঁ তেতিয়া মই কুহুমীয়াতকৈ বেছি খাওঁ চাহতকৈ কম গৰম মানে সেনে সেইটো আপোনালোকক জোখটো দিছোঁ কিমানখিনি গৰম চাহতকৈ কম মানে আৰু কুহুমীয়াতকৈ গৰম এই সিমানমান গৰম পানী মই খাইছিলোঁ ৰাতিপুৱাই দুগিলাচ পানী খাই মই প্ৰাণায়াম কৰিছিলোঁ বেলেগ এক্সাৰচাইজ নাই ওলম বিলম কপাল ভাতি আৰু এনেই অলপ ফ্ৰীহেণ্ড অকণমান কৰি পেলাই অলপ অলপ সময় টেন মিনিটছ টুৱেলভ মিনিটছ সিমানমান কৰিছিলোঁ দিনটোত থ্ৰী টাইমছ মান কেতিয়াবা ফ'ৰ টাইমছো হয় মানে মনটো বেয়া লাগিলে মই অলপ এক্সাৰচাইজ কৰিছিলোঁ আৰু বহুত সময় নহয় অলপ অলপ টাইম তাৰপিছত সেইখিনি কৰি মই এক্সাৰচাইজখিনি কৰি লৈ মই ষ্টিম ভাপ লৈছিলোঁ আপোনালোকে হয় ষ্টিমাৰ ল'লেও ল'ব পাৰে নহ'লে গৰম পানীটোত অলপ কেতিয়াবা মেন্থল দিব পাৰে মই মই কেইবাৰমান লৈছিলোঁ মই লৈছিলোঁ বহুতবাৰ লৈছিলোঁ ছয় সাত বাৰমান লৈছিলোঁ ডক্তৰৰ মতে ইমান ল'ব নালাগে বোলে কিন্তু মই লৈছিলোঁ মই কেতিয়াবা যদি মই হালধি পিয়'ৰ হালধি হালধি গুড়িটো তাত দি কৰোঁ কোনোবা এটা টাইমত মই নিমখ দি কৰিছিলোঁ কোনোবা এটা টাইমত অকণমান মেন্থল দিছিলোঁ সেনেকৈ মই ভাৱটো লৈছিলোঁ লৈ পেলাই অলপ সময় বহি তাৰপিছত মই এয়া খাওঁ এগিলাচ গৰম পানী দি এফালমান নেমু পোৰা চেপি মানে সেয়া কয়নো চি ভিটামিনটো বহুত দৰকাৰ হয় সেয়া খাই পেলাই বহি থাকোঁ অলপ দেৰি থাকোঁ আধা ঘণ্টামান সেনেকৈ থকাৰ পিছত তাৰপিছত মই অ'মেন হৰ্লিক্স একগিলাচ আৰু ড্ৰাই ফ্ৰুটছ খেজুৰ খেজুৰ মই কিন্তু তেতিয়া এনে মই খেজুৰ দুই তিনিটামান খাওঁ কিন্তু সেইকেইদিন মই পোন্ধৰটামান খেজুৰ খাইছিলোঁ দিনত দিনটোত আৰু সেইখিনি আমাৰ খেজুৰ খিচমিচ কাজু এইখিনিয়ে মই খাইছিলোঁ কিন্তু এইখিনিমান এক গ্লাছ হৰ্লিক্সৰ লগত ইমানখিনিমান ড্ৰাই ফ্ৰুটছ মই খাইছিলোঁ খাই পেলাই মই থাকোঁ তাৰপিছত মোৰ চাৰে নটা দহটামান বাজে তেতিয়া দুটা কণী দি কেতিয়াবা ভাত মাৰ ভাত আৰু নহ'লে কেতিয়াবা ৰুটি চব্জি সেনেকুৱা খাইছিলোঁ খোৱাটো মই এৰা নাছিলোঁ মানে বহুত টেনশ্যন আগৰ ভিডিঅ'টো চালে হয়তো গম পাব কিন্তু ঠিক হ'ব যেতিয়া লাগিব মাইণ্ডটো যেতিয়া এটা থিৰাং এটা পইণ্টত ৰাখিব লাগে যেতিয়া মাইণ্ডত যে মোৰ ভাল হ'বই লাগিব তেতিয়া চব কৰিব পাৰে সেনেকুৱাই কৰিছিলোঁ তাৰপিছত আকৌ অলপ দেৰি থাকি মই এনেই প্ৰাণায়ামটো আকৌ কৰিছিলোঁ তাৰপিছত বাহিৰত এটা কথা যেতিয়া ঘৰত ইয়াত গা চা ধুই ইয়াত অলপ সময় মুকলি বতাহত থাকিব থাকিব লাগে বাহিৰৰ অক্সিজেনটোৰ কাৰণে কিয় ৰুমৰ ভিতৰত থকাটো বহুতেই মানে কষ্টদায়ক হয় এনে লাগে যে এই ৰুমৰ ভিতৰত থাকিলে সেয়া নাই কিন্তু যেতিয়া পেচেণ্ট হৈ থকা যায় বহুতেই টাফ টাইম হয় সেইখিনিত সেইকাৰণে পাৰিলে অলপ সময় মানে ধৰক যদি বয়সীয়াল বা বাচ্ছা আছে ৰুমৰ ভিতৰত অলপ সময় থাকিব দিয়ে আপোনালোকে ওলাই গৈ পেলাই থাকি থাকিব পাৰে মই সেনেকেই কৰিছিলোঁ বাচ্ছাও আছিলে মোৰ মাও আছিলে অ'ল্ড হয় মাহঁতক কওঁ অকণমান সময় মানে ছয় ফুট দূৰত থাকি পেলাই থাকি মাহ থাকে চেনিটাইজাৰটো লগত থাকে মই যেতিয়া যাওঁ অলপ চেনিটাইজ কৰি দিওঁ সেনেকৈ কৰি বাহিৰ ওলাই গৈছিলোঁ দলাখন পাৰি বাহিৰৰ পূৰা বতাহ লৈছিলোঁ আৰু এটা কথা অক্সিমিটাৰত চাব ৰাতিপুৱা আৰু গধূলি সিমানমান চালেই হয় আৰু চাই থাকিব নালাগে আৰু সেইটোতে মা মাইণ্ডটো লগাই থাকিব নালাগে যে মোৰ কমিল নে বাঢ়িল নে সেইটো সেইবিলাক নাই নিজে আৰু গান চান শুনি থাকিব লাগে কমেডি চিৰিয়েল চাইছিলোঁ বহুত চালোঁ মই বেহাৰবাৰী আউটপ'ষ্ট আৰু কপিল শৰ্মা চাওঁ বহুত চাইছোঁ মানে ৰাতিলৈকে মানে টেনশ্যনত যিমান টেনশ্যন হয় মই সিমান সেইবিলাক চাইছিলোঁ কিবা এটা চাই মানে মাইণ্ডটো মানে মোক ডাইভাৰ্ট কৰি দিছিলোঁ যে যাতে সেই বেয়া টেনশ্যনটো নাহক বেয়া টেনচনটো নাহক সেনেকুৱা কৰি তাৰপিছত সেনেকৈ মই মাছ মাংস পূৰা খাই আছিলোঁ পূৰা হাই প্ৰটিন খানাবিলাকে মানে খাই আছোঁ খাইছিলোঁ মানে সেই তেতিয়া বহুত ডক্টৰক সুধিছিলোঁ কিবা ডায়েট কৈছে এইবিলাক এইটো বেমাৰত মানে একো ডক্টৰ ক'ব লাগে একো নাই খাবা চব এনেকৈ ক'লে যেতিয়া মই মোৰ নিজৰ হিচাপে অলপমান ডায়েটৰ খানাও জানো সেই সেই হিচাপে মই খানা পূৰা খালোঁ আৰু খানাত মানে যোনবিলাক ননভেজ নাখায় তেওঁলোকৰ কাৰণে চয়াবিন পনীৰ এইবিলাক খাব লাগে আৰু ননভেজ খোৱাবিলাকৰ কাৰণে ননভেজ ভালকৈ খাব পনীৰ খাব লাগে বহুত উইকনেছ নাহে আৰু মাল্টিভিটামিন মই ভাল হোৱাৰ বিছ দিনৰ টুৱেণ্টি ডেইজলৈকে মই মাল্টিভিটামিন এটাকৈ খাই আছিলোঁ আৰু যেতিয়া অসুখ হৈছিলে তেতিয়াতো মই সেয়া খাইছিলোঁ জিংক আকৌ এইটো কি চি ভিটামিন চি টেবলেট এটা আৰু ডি থ্ৰী ডি থ্ৰীটো উইকলি এটা মই এটাই খালোঁ নাখালেও মোৰ মেডিচিনত ইমান সেয়া নাই মন নাযায় আৰু মোৰ এইটোও চাব মন যে নাখালে কি হ'ব কাৰণ যিটো ইয়াৰ মেডিচিনে নাই সেইটো বেলেগ মেডিচিন দি খাই কি হ'ব নিজে যদি আমি এক্সাৰচাইজ কৰি নিজৰ মাইণ্ডটো ঠিক কৰি যদি আমি ঠিক কৰিব পাৰোঁ সেইটোতকৈ ডাঙৰ মেডিচিন একো নাই আৰু সদায় মানুহৰ কিবা এটা থাকে ন মোৰ এইটো হৈছে মই এইটো মেডিচিন খালেই মোৰ ভাল হ'ব সেইবিলাক সেইটো মাইণ্ডত আনিব নালাগে মেডিচিন নোখোৱাকেতো ঠিক হ'ব পাৰে যদি আপোনাৰ একো বেলেগ আৰু প্ৰব্লেম নাই সেইকাৰণে মই ভিডিঅ'টো এইটো কৰিছোঁ যাতে সকলোৱে ঠিক হৈ থাকক ভালে থাকক এই মহামাৰীটো সোনকালে আমাৰ মাজৰ পৰা আঁতৰ হওক কিবা আমি যেতিয়া একলগ হৈ এইবিলাকৰ আমি মুঠি মাৰিম আমি যেতিয়া ভাবিম যে এইটো বেমাৰ নহয় একো তেতিয়াহ'লে একোৱেই নহয় কোনো একো নহ'ব আমাৰ মাজত সকলোৱে থাকিব সকলো আমি হাঁহি ফূৰ্তিকৈ থাকিম ভয় নাখাব ভয় খোৱাৰ কোনো কাৰণেই নাই আৰু কিবা থাকিলে সুধিব মই সেইখিনিয়ে কৰিছিলোঁ কোনোদিনাখন উইকনেছ অহা নাই খোৱাদটো মেইন আপোনাৰ সোৱাদ নাহিব মইতো সোৱাদ দুদিন পোৱা নাছিলোঁ নাকে দিগোন্ধ দুদিন পোৱা নাই কিন্তু খাব এৰা নাই মই কি কৰোঁ খানাখিনি লওঁ মেডিচিন ভাবোঁ এইটোতো মেডিচিন হয় মই খাবই লাগিব সেইখিনি পূৰা খাওঁ একো নাই চকুতে পানী ওলাই থাকে ছোৱালী সিফালে নাখায় কান্দি থাকে কিন্তু মই খাওঁ কি অৱস্থা হয় এইটো সেনেকুৱা হয়তো বহুতৰ পৰিস্থিতি সেনেকুৱা হৈছে তাতকৈ বেয়া হৈছে কিন্তু সেইটো নেৰিব নিজে ঠিক হ'লে আপুনি আৰু দহজনক ক'ব পাৰিব কেনেকৈ ঠিক হ'ল যেনেকৈ মই কৈছোঁ মই এতিয়া যাৰ হয় মই কওঁ হয় নাখাবা কেতিয়াও একো বস্তুৱেই নহয় যিটো মেডিচিনে নাই সেইটো কি বেমাৰ হ'ল একো বেমাৰে নহয় সদায় সেইটো থিং কৰিলে একো বেমাৰে নাই সেইকাৰণে খোৱাটো সেয়া এক্সেচাইজ খোৱা আৰু নেমু সেইটো পাৰিলে সদায় খাব লাগে মানে খোৱাৰ পিছতো খাই থাকিব লাগে যে হৈ উঠিল নিগেটিভ আহিল খোৱাটো বাদ দিব সেনেকুৱা নহয় নিগেটিভ হোৱাৰ পিছতো ভালকৈ খোৱাটো ৰাখিব লাগে সেইটো সেয়া ৰুলটো অলপ ফ'ল' কৰি যদি ৰাখে উইকনেছ হোৱাৰ কোনো কথাই নাহে কোনো বেমাৰ এটেক কৰিব নোৱাৰে আৰু ঠিকেই এটা অভিজ্ঞতা হ'ল আৰু ৰাতি আধা কাপ আধা কাপ নহয় এনেকুৱা কাপেদি এক কাপ গাখীৰত আধা টি স্পুন মানে আধা টি স্পুন বেছিয়ে দেই মই ডাঙৰ টি স্পুনখন দি লৈছিলোঁ সেনেকুৱা পিয়'ৰ হালধি গুড়াত দি পেলাই তাত ফৰ্টিন ডেইজ মই সেইটো খাইছিলোঁ এতিয়া কিন্তু নাখাওঁ সেইটো মই ফৰ্টিন ডেইজলৈকে খাইছিলোঁ সেইখিনি ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব